খুনৰ আঙুঠি কিমান মূল্য কোনে বুজি পাব। কাৰ মৰমত কোনে বাৰু পিন্ধিবলৈ পাব। কিমান মূল্য কোনে বুজি পাব জান, কোনে বুজি পাব। কাৰ মৰমত কোনে বাৰু পিন্ধিবলৈ পাব। ধনীসকলে আঙুলি ভৰাই আঙুঠি পিন্ধাব জান, আঙুঠি পিন্ধাব। দুখীয়াবোৰে নিপিন্ধোৱাকৈ এহাৰত বন গজিব। কোন হব দুখীয়া কোন হব চহকী, কাৰ মৰমত কোন হব মৰমৰে ভিখাৰী, কাৰ মৰমত কোন হব মৰমৰে ভিখাৰী। সজাৰ মইনা সজাগ বন্দী হৈ কিমান দিন থাকিব জান, কিমান দিন থাকিব। এদিন হলেও সজা ভাঙি উৰি গুচি যাব। ধনৰ সোণৰ মূল্য জানো সদায় থাকিব জান, সদায় থাকিব। মৰম অবিহনে ধনৰ মূল্য মিছা হৈ ৰ'ব। কোন হ'ব দুখীয়া কোন হ'ব চহকী, খচা মৰমক মণি মুকুতাৰে জুখিব জান নোৱাৰি। খচা মৰমক মণি মুকুতাৰে জুখিব জান নোৱাৰি। মৰম নিচিনিব জান, মৰম নিচিনিব। মদাৰ ফুলকেই গোলাপ বুলি আঁকোৱালি ল'ব। এবাৰ ভাঙি যোৱা হৃদয় কোনে জোৰা দিব জান, কোনে জোৰা দিব। আন্ধাৰ ৰাতি দুখৰ ভৰত চকুলো সৰিব। কাৰ মৰমত কোন হ'ব মৰমৰে ভিখাৰী, কাৰ মৰমত কোন হ'ব মৰমৰে ভিখাৰী। সোণৰ আঙুঠিৰ কিমান মূল্য কোনে বুজি।